বেছি নাই ধৰা 300 মিটাৰ মান ইয়ালৈকে উঠিছোঁ। প্লেন এৰিয়া পাবলৈ আৰু লাগিব 1.5 ঘণ্টামান। তাৰপিছত দেখিব এইফালে মণিপুৰ চাই লওক, বতৰ ভালেই, ডাৱৰটো অলপ চলি চলি আছে। এইটো বাৰিষা দিনৰ ঝৰ্ণা হয়, এনেকৈ পানী পৰি থাকে মনচুন ছিজনত, কিন্তু এতিয়াতো উপায় নাই। এটা ইণ্টাৰেষ্টিং বস্তু পাইছোঁ, দেখাই আছোঁ ৰ'ব আপোনালোকক। কোনোবাইতো পাতি থৈ গৈছিলে বটল কাটি পানীখিনি ইউজ কৰিব, পানী অলপ ইউজ কৰিব যাব এইটো পানী। অঁ চোৱা নাই, কোনোবাই পাতি থৈ গৈছে, অলপ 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 পৰিছে, খাব বেয়া লাগিছে নহয়। ধৰা আৰু বেছিকণ নাই, আৰু বতৰটো বেয়া কৰিছে, আমি সোনকালে পাবগৈ লাগে কেম্প। কেম্প চাইট পাই আকৌ কেম্প লগোৱা, সোনকালে গৈ খোৱা যোগাৰ কৰিব লাগে। সব লৈ আহিছোঁ এবাৰ, আমি চিকেন, পনীৰ, মেগি, অল ছেট। যুগল আহি পাই গ'লেই, বিতুপন আহি আছে, তলত আছে, অলপ পিছ পৰিছে, আহি আছে, অকণ বহি লওঁ ইয়াতে। অ'কে, বহুতে এইখিনি লেতেৰা কৰিছে ইয়াত, এইখিনি একচুৱেলি তললৈ লৈ যাব লাগে। ইয়াৰ লেতেৰা ঘৰটো বেয়া, প্লাষ্টিকবিলাক পচি নাযায় ন, টিং, প্লাষ্টিক, ফিজ, ৰেড বুল, ৱাইন বটল, জুচ, প্লাষ্টিক বটল, ডিছপজেবল। প্ৰকৃতিৰ দায়িত্বটো আমাৰ, চবেই চাফা কৰি থ'ব লাগে। আমিতো ডাষ্টবিন লৈ আহিছোঁ, তললৈ লৈ যাম একেবাৰে, হয় ক'ৰবাত জ্বলাই পেলাম, নহয় ক'ৰবাত ডাঙৰ ডাষ্টবিনৰ ক'ৰবাত পেলাই দিম। হিলৰ ষ্টেপবিলাক দেখিছে নহয়, এনেকৈ তলৰ পৰা ইয়ালৈকে বহুতখিনি উঠিব লাগে, তলৰ পৰা একেই এনেকুৱা হিল। তো ভাল এনেকুৱা জোতা লাগিব, গ্ৰিপ থকা জোতা। মোৰটো এইটো সাধাৰণ, বৰ বেছি নহয় দাম, 1900 টকা লৈছিলে। বৰফতো গ্ৰিপ পাইছোঁ এবাৰ যাওঁতে ছিকিমত। আৰু এটা লাঠি এনেতো কিনি নিব লাগে, আমাৰ এডালে লোকেল মেড চলি যায়। বাকী পানী বটল, জুই জ্বলাবলৈ বস্তু লৈ আহিছোঁ, তেনেকৈ কেম্প ছাইট, বাকী শ্লিপিং বেগ আছে, বাকী ওলাই পিছত দেখাম। এইটো মোৰ ট্ৰাইপডডাল, গছবিলাক চাওক কিমান বৈখেল, ডাঙৰ ডাঙৰ গছ, বা একদম গহীন, দেখিলেই ভয়ংকৰ লাগে ফেৰেঙনিবিলাক আৰু গছবিলাক। বৰষুণ নেটো টপ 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 পানী পৰি থাকিব, অকল একো মাত নাই ইয়াত, নেটৱৰ্ক নাই, চৰাই চিকৰি দুই এটা মাত আছে, একেবাৰে শান্তি জেগা জুকু ভেলি। আহিব কেতিয়াবা আপোনালোকে, কিবা গাইড লাগিলে আমাক সুধিব, কমেণ্ট কৰিব, আমি কমপ্লিট সহায় কৰিম যিমানখিনি পাৰোঁ। বাকী আমাৰ আমি গাইডো হয় একচুৱেলি, আমাৰ যোগেদিও আহিব পাৰে আপোনালোকে আহিব বিচাৰিলে। ভাগৰ লাগিলে বহিলেই হ'ল, আৰু মজবুত গছৰ শিপা কাটি থোৱা আছে মানুহৰ সুবিধাৰ কাৰণে, এনেকুৱাবিলাক ঘূৰি পুনি উঠিব পাৰি, সেইবিলাক খোপনি পুতিবলৈ। লগৰকেইটা বহুত পিছত, মই বহুতখিনি ওপৰত আহিলোঁ, মোটামুটি 100 মিটাৰমান ওপৰত আহিছোঁ, গৈ আছোঁ, অলপ দৌৰি গৈ আকৌ বহিম, তেনেকৈ গৈ আছোঁ।
Stop! Kiman upor hai galu? Halo, khaman jaga palu hi. Aru kijana khomita mana se? Sok, dekhai su. Yes. Oh God. Bhagwan. Tar pura hisilu, pahat lot thoi lu boat. Tar pura. Very carefully. Ya zui jodi sile. Kiri mana ya zui jodi sile. Helikopter di zui tamu sile. Ha? Okay okay, baik tadi asa. Zui tamu sile nagalan chokare. Monipur show guys, join me, Ashley. Sok. Hey, can I job sir? Corona can I do bond? Hey, tarvis sir, I go join again. So, this time I fast a hello, yar. How are you, Takim? Enjoy. आई जगह रो साइज़ है तो लोट सबरे आउट इन्हीं कौन डाला ये बना ड्राइवर ओके Voilà. मानव कैसे जुकू फैली जली कुल को जली ले सब हेउजिया हुए ऐसे ये देख मिसा मिसी और अब जली ले सब का नुमाइंदे हुए कुल क्लियर पहले मैं फैली जम तात तात गोय वालों एक्सप्लोर कोई मैंने क्या कोले बाकी आज यामी कैसा स्वाल ताते यामी टेंट प्रोग्राम ताते थकीम अब कल यामी पिछले वीडियो गुटे फैली जो देख पूरा ग्रीन मजा ओह
আহি গলো ডেস্টিনেশন এটো গেছ হাউস হয় বলে তার পিছত যাম বৰ প্ৰথমতে এখন গেটখন মই প্ৰথমতে এই তলত গৈ পানি খোৱা পানী অলপ লৈ ফিল্টাৰ কৰি আহিছে ইয়াৰ কম দিব নহয় এ খালোঁ আহোঁতে ইয়াৰ পানী গাছ ফাইনেলি টেণ্টটো ছেট আপ কৰি দিলোঁ আমি আৰু বেলিও ডুবিব হ'ল বঢ়িয়া ছানছেট একদম টাইমত আহি পালোঁ আমি কাইলৈ আমি তাত যাম এইটো হেলিপেড হয় কাইলৈ তাত গৈ আমি দেখাম আৰু এইটো এইফালে লেট্ৰিন বাথৰুম গেষ্ট হাউচ এইবিলাক গেম চৰা জেগা মজা তিনিজন আমি তিনিটা শ্লিপিং বেগ আছে বাকী আৰু ইমানেই এতিয়া খোৱা বোৱা ব্যৱস্থা কৰিব লাগিব অ'কে ফাইনেলি আমি শুব লৈছোঁ শ্লিপিং বেগৰ ভিতৰত এতিয়া বৰ্তমান বাহিৰত বেয়া ঠাণ্ডা মানে কিমান ডিগ্ৰী কিমান হ'ব মাইনাছ নহ'ব টু থ্ৰী ডিগ্ৰীমান হ'ব অৱস্থা বৰ হালত মানে বহুত বেয়া হৈ গৈছে পৰিছে দেই টু ওৱান টু ডিগ্ৰীমান চোৱা চোৱা পাতলা পাতলা বৰফ কেম্পত সেইকাৰণে ইমান ঠাণ্ডা মেইন ভেলিলৈ যাম এতিয়া যথেষ্ট ডাছ দেই